নাম তো ঋষিকা সাবশিক্ষা হিমালদা মামা মোৰ ভৰিটো ভাল কৰে, খেলিবলৈ মন যায়, খোজকাঢ়িবলৈ মন যায়, স্কুল যাবলৈ মন যায়, চাকৰিবলৈ মন যায়, দৌৰিবলৈ মন যায়, বল খেলিবলৈ মন যায়। কিয় মন নাযাব শিশুটিৰ খেলিবলৈ কওকচোন। কণমানিধিৰ কাতৰ আহ্বান অসমৰ মুখ্যমন্ত্ৰীলৈ। হিমালদা মামা মোৰ ভৰিটো ভাল কৰে, খেলিবলৈ মন যায়, খোজকাঢ়িবলৈ মন যায়, স্কুল যাবলৈ মন যায়, চাকৰিবলৈ মন যায়, দৌৰিবলৈ মন যায়, বল খেলিবলৈ মন যায়। অকণমান সহায় বিচাৰিছে শিশুটিয়ে, নহ'লে চিৰজীৱন কটাবলগীয়া হ'ব এনেকৈয়ে। ডেৰ বছৰ বয়সৰ পৰাই অসুখত ভুগি থকা শিশুটিয়ে বহি বহি আঁতুকাঢ়ি খোজকাঢ়ে। মোৰ ল'ৰা চিকিৎসা চিকিৎসা 7 বছৰ দিনে চিকিৎসা কৰি আছোঁ, এতিয়ালৈকে সুফল পোৱা নাই, আৰু গতিকে মোৰ দিব পাৰে আৰু বহুত চিকিৎসা কৰি আছোঁ। গতিকে পইচা পাতি অভাৱ, গতিকে পইচা পাতি নাই আৰু দুখী, একদম কাম নকৰিলে নহয়, এসাঁজ খাই এসাঁজ ল'ব নাথাকোঁ। এতিয়ালৈকে একোৱে ভাল হোৱা নাই ভৰি ল'ৰাটো, আৰু মোৰ দেখিলে বেয়া লাগে ল'ৰাটো। আৰু মই যোৰহাটলৈ নিছিলোঁ মোৰ ল'ৰা প্ৰাইভেটত দেখুৱাবলৈ, প্ৰাইভেটত ক'লে অপাৰেশ্যন এটা হ'ব বুলি, অপাৰেশ্যনটো কৰিবলৈ বহুত পইচা লাগে, গতিকে ইমান পইচা ক'ত পাম, গতিকে ৰাইজে যদি কিবা সাহায্য এটা কৰিব পাৰে গতিকে তাৰ বাবে মই অনুৰোধ। দিন হাজিৰা কৰা পিতৃয়ে ৰোগীয়া পুত্ৰক চিকিৎসাৰ বাবে যোৰহাট আৰু ডিব্ৰুগড়ৰ চিকিৎসালয়লৈ নি চিকিৎসা প্ৰদান কৰে যদিও কোনো সুফল লাভ কৰা নাই। ডিব্ৰুগড়ত 2 বা 3 বাৰ অপাৰেশ্যন হ'ল, ভৰিত পাতি দিলে, ৰিং দিলে, তথাপিতো ভাল নহ'লে। আকৌ কৈছে এতিয়া আকৌ এটা অপাৰেশ্যন হ'ব, 50-60 হাজাৰ টকা লাগে। এতিয়া আমাৰ অৱস্থা নাই, একেবাৰে অৱস্থাহীন। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰলৈ অনুৰোধ কৰিছোঁ, মোৰ ল'ৰাটো যে সুফল সুস্থ কৰি দিয়ে, যে সি স্কুলৈ যাবলৈ মন যায়, খেলিবলৈ মন কৰে, লগৰ ল'ৰা ছোৱালীও যাবলৈ মন কৰে, যাব নাই, কান্দি থাকে, মোক কয়, মই কান্দি কাটি হেৰি হৈ থাকোঁ। ছাৰলৈ অনুৰোধ কৰিছোঁ আমাক যে কৃপা কৰে, ল'ৰাটো উদ্ধাৰ কৰি দিয়ে। অকণমানি বয়সত কেনেকৈনো দূৰত থাকিব শিশুটি খেল ধেমালিৰ পৰা। অনুৰোধ পৰিয়ালটোৰ, যদিহে কোনো সদাশয় লোকে সহায় সহযোগিতা আগবঢ়ায়। নমস্কাৰ, মোৰ নামটো ঋষিকা সাবশিক্ষা হিমালদা মামা। মোৰ ভৰিটো ভাল কৰে, খেলিবলৈ মন যায়, খোজকাঢ়িবলৈ মন যায়, স্কুল যাবলৈ মন যায়, চাকৰিবলৈ মন যায়, দৌৰিবলৈ মন যায়, বল খেলিবলৈ মন যায়। উন্নত চিকিৎসাৰ বাবে ফুলকুমলীয়া শিশুটিয়ে মুখ্যমন্ত্ৰীলৈ কৰা অনুৰোধ আশা কৰোঁ দৃষ্টিগোচৰ হ'ব, আৰু কণমানিটিয়ে পুনৰবাৰ দৌৰি ফুৰিব পাৰিব, খেল ধেমালি কৰিব পাৰিব, আৰু অন্য শিশুৰ দৰেই স্কুললৈ যাব পাৰিব আৰু খেল ধেমালি কৰিব পাৰিব এই কণমানিটিয়ে। আমগুৰিৰ পৰা জিয়াৰুদ্দিন আহমেদৰ প্ৰতিবেদন।